Hey you guys, very very good morning. So guys, size order busy sir. So my gaba di dinne ke fresh my aur wo bhai di gulai so. Aaj ye ta new thay jam mane ta no new place on. Place is khub interesting. My apna logo place to bhi ko ekun dako. Apna logo probably totally surprise ho. So guys, apna logo place to bahut bhal bhabo. Aur aaj pura tamam health party and the full mana dhamaka. So guys, video to saw arambuni pura khek mutta lagay. So guys, follow. Hey guys, so finally, अभी जब लोग लाइस हो आ रहे हो अपना लोगों में अभी हमारे जी सरप्राइज तो आने से दूँ ये सरप्राइज तो मैं अपना लोगों को देखूँ हम आज ही हमारे सरप्राइज तो होल अभी मैंने पिकनिक जाम प्लेस तो होल सापान होला सो नौकर दे ऐसे मैंने अलग दूँ है सो हमारे मैंने के तो मैंने अपन हमारे गाड़ी और साउंड सो हमारे मानो कि पूरा रेडी हुआ से सो हम जब लोग लाइस हो आरोप ড্রাইভার আও না আমার এজন হল আমার ড্রাইভার দা হে গাইস সো পুরো আজি পুরো ফুল এক্সাইটমেন্ট ফুল মানে এনজয় হবো পার্টি হবো সো গাইস ভিডিওটো চাই যাব এইখনে হচ্ছে আমার গাড়ি এইটো আমার দাদা হয় গোবিদা গোবিদা হয় সো এইখনে হচ্ছে আমার গাড়ি আর আমি আর আমি কিছু কন্টাক্ট সময় পাছতে মানে আর 10 15 মিনিট পাছতে আমি আমার গাড়ি পড়ে উঠি আছে বর্তমান দেখিবলে পাইছে আমার একদম সব বস্তুখিনি আর গ্যাস বাইরে সিলিন্ডার করে আদি করে গাড়িতে উঠি আছে বহুত অসুবিধা আর কমফর্টেবল নয় যেহেতু আমার মানে স্টাফটো বহুত আর কমে 20 22 জন হব গাড়িখন হল সরু সরু মানে ডাঙর গাড়ি যথেষ্ট মানে কি এটা ডাইনামার সব দুটা ডাইনামার ডাবল ডাইনামার মিক্সার ফেলে বক্স বক্স আছে টোটাল 6টা সো আমি এটা যাবলে ওলাইছো আর আমি এটা যাবলে ওলাইছো তাত যাব আমি আপোনালোক এ টু জেড সকলোবোৰ দেখাম সো আপোনালোকে ভিডিওটো চাই থাকিব बहुत धुनिया प्लेस है मोरखी अलरेडी गोले ठाईखि चाहिए जी चाहिए और वाटरफल और चाहपा बगान और जथेष धुनिया धुनिया प्लेस आज चाहिए गई से मैं एफाले गई मैंने जास्ट अहर देरी हूँ तो कू ना इतना मैं आसो मोर दादा एजन और मोर लगर एजन आसे और रांधनी दा मैंने भात बनाए तो बोल जगह अलग चाहूँ अलग Yeah.
सुंदर ठाई न আজি আহি কেনে লাগিছে মন আজি বহুত ভাল লাগিছে আৰু এক্সাইটমেন্ট মানে দুজা বহুত আজি ইমান মানুহে হৈছে ইমান মানুহে আহিছে বহুত ভাল লাগিছে আপোনালোকে যদি আহে নহয় আপোনালোক হে যাব মই এতিয়া কম আৰু কোন ফালে যাব খালি মানুহ মানুহ আহো হ'ব যদি উঠা আপুনি কিন্তু মাছি মাছি খাই যাব আপুনি বাহিৰলে পতি বুলি কয় মেটাল মাৰে দুগৰ পতি বুলি কয় আমার বাবে এটা খুব স্মরণীয় দিন হয়ে যাব মানে এটা স্মৃতি আৰু যেটো আমি জীবনত কেতিয়াও পাহৰিব নোৱাৰো এটা সুন্দর অভিজ্ঞতা না এটা সুন্দর অভিজ্ঞতা বহু ধৰণৰ মানুহ লগ পালো আৰু বহুত পর্যটক আহিছে আৰু এই নতুন ঠাইখিনি চাবৰ কাৰণে আপোনালোকে হয়তো বিচাৰিছে এই ঠাইটো কোনখিনি হয় এইটো আমাৰ নগাঁও জিলাতে আছে চাপানলা চম্পাৱতী কুণ্ড বুলি কয় ন চম্পাৱতী মেলা হয় মেলা হয় কুণ্ড কিন্তু সৰস্বতী পূজাত মেলা হয় এটা খুব ধুনীয়া লোকেশন পারফেক্ট মানে সবফালে সব এটা টি গার্ডেন আছে কিটু সাইডে মানে ওয়াটারফল সো আপনাদের মানে ওয়াটারফল তো দেখালো সো অল্প এটা টি গার্ডেন যাও মানে এটা সিজনতে মানুষ আহিব পারে তো বারিষা সিজন হলে মানে ইয়াত মানুষ এটাও আহিব না কারণ গোটেই জঙ্গল হয়ে পড়ে আর পানি আর ফলে মানে বহুত অসুবিধা আর আর পরাপক্ষত পাহাড় জায়গা হয়তো মানে কি বাইকের সিজন আহিব না দিগদার হয় আর পরাপক্ষত মানে ইয়াত বিশেষক অকলে হয়তো অল্প প্রবলেম আছে কেন সেফটি এটা ইম্পর্টেন্ট আছে হয় না কারণ আজি আমি গলো পাহাড় আমার বাদ হেরি হয়েছে এক ঘন্টা আমি মানে বহুত মানে কি অকলে গেলে হয়তো আপনার বাদ ভুলে যাব তারপর কি হবো আপনার ভয় লাগবে আপুনি ভয়ত মানে কি কৰিছে আপুনি নিজে গমে নাপাব আমি ছজন গৈছিলোঁ যোৱাত মই অকলে গৈছোঁ মই আপোনাক এ টু জেড সকলোবোৰ দেখুৱাইছিলোঁ চ' এতিয়া আমি সেইটো আৰু গ'ল সেইটো পাৰ্ট মানে তাত এতিয়া য'ত আমি গ্ৰাউণ্ডত মানে আমাৰ গাড়ীবোৰ ৰখি আছিলে ফিল্ডত তাত মানে যথেষ্ট হাল্লা তাত ভিডিঅ' শ্বুট কৰিব নোৱাৰি আৰু মই ক'লেও আপোনালোকে শুনা নাপাব কিয়নো তাত চবফালে একেবাৰে মানে মিউজিক আৰু ইমান মানে হাই মিউজিক চ' কোনেও কাৰো মানে মাত শুনা নাপায় এনেকুৱা এটা চিটুৱেশ্যন তাত সো সেইকাৰণে মানে মই তাত ভিডিঅ'টো শ্বুট কৰিছোঁ যদিও মানে মই কৈছোঁ যদিও আপোনালোকে শুনা পোৱা নাই চ' বেয়া নাপাব তাৰবাবে সেইকাৰণে এটা নিৰিবিলি পৰিৱেশত ওলাইছোঁ মানে ট্ৰি গাৰ্ডেনৰ মাজত চ' ট্ৰি গাৰ্ডেন বুলি ক'লে এটা মনত মোৰ বেলেগ ধৰণৰ হেৰি ফিলিংছ আহে ন মানে চ' বাগান মানে কি বাগিচা যিবিলাক মানে বাগান ন আপোনালোকে চাহপাতৰ বাগান আপোনালোকে ৰিয়েলাইজ কৰক এটা সুন্দৰ প্ৰকৃতিৰ মাজত এটা সুন্দৰ পাহাৰ আৰু এটা সুন্দৰ পিকনিক প্লেচ তাৰ মাজত ট্ৰি গাৰ্ডেন তাতে আকৌ আমাৰ জনজাতি মানুহবিলাক আছে আৰু মানে পৰিৱেশটো অলপ টোটেলি মানে ডিফাৰেণ্ট আপোনালোকে যদি ইয়াত আহিম বুলি ভাবিছে তেনেহ'লে আহিব পাৰে কোনো প্ৰব্লেম নাই কিন্তু এটা প্ৰব্লেম হ'ল মানে আপোনালোকে ৱাটাৰফলটো মানে জুইটো চোৱাত মানে আপোনালোকৰ অলপ কষ্ট হ'ব কিয় কষ্ট হ'ব ল'ৰাসকলে পাৰিব পুৰুষসকলে কিন্তু বিশেষকৈ ছোৱালী আৰু বোৱাৰীসকল মহিলাসকলে বহুত মানে কিয়নো
বহুতখিনি বাট যাব লাগিব আৰু মানে চিধা চিধা ৰাস্তা নহয় কাৰণ বহুত পাহাৰ বগাব লগা খিল বগাব লগা হয় বহুত মানে প্ৰব্লেম হয় কেনেবাকে যদি বাই চান্স আপোনাৰ যদি ভৰিছে পিছলি যায় পলে আপোনাৰটো মানে বহুত বেয়াকে ক্ষতি হ'ব এইটো একে আমিয়ে কষ্ট কৰি গৈছোঁ আমি ইমান দূৰ একদম আহি আহি এক ঘণ্টা উচৰাচি লাগিছে মইতো আপোনালোকে মইতো তিনি চাৰিবাৰমান পিছলি খাই খুৱাইছোঁ আৰু মোৰ লগৰ এজন এই মূৰত মানে খুন্দা খাই টেষ্ট ওলাই গ'ল চ' মানে এই মই আপোনালোকক সেই মন্দিৰটো দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু ক্ষমা কৰিব মানে মই কি দেখুৱাব নোৱাৰিলোঁ মই উঠিছিলোঁ যথেষ্ট উঠিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ কিয়নো আপোনালোকে দেখিছে ৱাটাৰফলটো কিমান ওপৰত আছে আৰু চিধা চিধি মানে আৰু গোটেই মানে জুৰি পানী পৰি গোটেই জেগাখিনি মানে পিছল ভৰি আপুনি খোজ দিব নোৱাৰিব চ' নেক্সট টাইম আহিলে বাৰু চেষ্টা কৰিম আৰু আপোনালোকক সেই মানে ৱাটাৰ ওপৰৰ মানে মন্দিৰটো দেখুৱাবৰ কাৰণে বহুত হ'ল এতিয়া আপোনালোক পাহাৰৰ ওপৰত গ'লো যে বহুত ভাল লাগিছে এতিয়া ভাগৰো লাগিছে বহুত খোজকাঢ়িছোঁ বহুত মানে খাৰা পাহাৰ বগাইছোঁ কিন্তু ভাগৰো লাগিছে তাৰপিছত বহুত ভালো লাগিছে প্ৰথমে ভাবিছিলোঁ আপোনালোকক ৱাটাৰফলটো আজি নেদেখুৱাই নেকি বহুত হ'ল আৰু ভৰি নচলা হৈ গৈছে যিহেতু পাহাৰত বগোৱা পাহাৰত খোজকঢ়া আমাৰ একেবাৰে অভ্যাস নাই আমাৰ জন্মগতৰ পৰা অভ্যাস নাই যিহেতু বহুত কষ্ট কৰি মানে তিনি কিলোমিটাৰমান হ'ব নেকি ঘূৰি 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 আমি যিহেতু হিলছৰ নহয় প্লেনছৰ হয় আমি নহয় প্লেনছৰ হয় কাৰণে আমি খোজকাঢ়ি গাড়ী ফাইনেলি আপোনালোকৰতো প্লেচটো দেখুৱালোঁ চ' তাৰ বাবে মই বহুত ভাল লাগিছে কিয়নো মই আপোনালোকক প্ৰমেছ কৰিছিলোঁ যে দেখুৱাম বুলি এতিয়া আমি ট্ৰি গাৰ্ডেনৰ মাজতে যাম ট্ৰি গাৰ্ডেনৰ মাজত যাম এতিয়া চৰি ট্ৰি গাৰ্ডেন বুলি ক'লে মনটো খুব এক্সাইটমেণ্ট হৈ যায় পুনৰ আগতে মানে সৰুতে কেইটামান ভি চি ডি মুভি চাইছিলোঁ বাগানীয়া ত' গান কেইটামান আছিল পুৰা ছুপাৰ ডুপাৰ হিট চ' সেইকেইটা গান আৰু সেই ঠাইখিনি মানে দেখিলে মানে মনটো মানে এটা বহুত বেলেগ ধৰণৰ মানে হেৰি হৈ যায়গৈ ফিলিংছ আহি যায়গৈ চ' চাওক চাৰিওফালে চাৰিও চব মানে গোটেই চাৰিওদিশে চাৰিওদিশে চাহপাত খালি ক'তো নাই ইফালে পাহাৰ ইফালে চাহপাত ইফালে চুইজ গছ চ' এটা মানে অসম ফিলিং আপোনালোকক কৈছে এটা অসম ফিলিং চাওক ইয়াৰ হৈছে এটিকলি দুটি পাত চাহপাত ইয়াৰ হৈছে চাহপাত চ' বহুত ভাল লাগিছে দেই আপোনালোকক আজি বিশেষকৈ মই আজি আপোনালোকক যে এই ঠাইখিনি যে দেখুৱাবলৈ পাইছোঁ এজ এ ইউটিউবাৰ হিচাপে আৰু এজ এ আপোনালোকৰ মানে কি ক'ম আৰু আপোনালোকে মোক মৰম দিছে আপোনালোকে মোক মৰম দিয়াৰ কাৰণে মই আপোনালোকক এইখিনি ঠাই দেখুৱাবলৈ সক্ষম হৈছোঁ কিয়নো আপোনালোকৰ মৰমৰ বাবেতো মই আজি এইখিনি কৰিবলৈ সক্ষম হৈছোঁ হয়নে নহয় চ' আগলৈকেও এনেকৈ সদায় মৰম যাচি থাকিব আৰু আপোনালোকৰ হকে যথেষ্ট কাম কৰিবলৈ চেষ্টা কৰিম আপোনালোকক সদায় নতুনত্ব কিবা দিবলৈ চেষ্টা কৰিম আৰু নতুন ঠাই নতুন অভিজ্ঞতা নতুন ভ্ৰমণ আৰু বহু ধৰণৰ মানে কিছুমান মানে বস্তু আপোনালোকক জনাবলৈ বুজাবলৈ আৰু নিজেও নজনা বস্তুবোৰ আপোনালোকৰ পৰা শিকিবলৈ সদায় চেষ্টা কৰিম চ' সদায় এনেকৈ মৰম কৰি থাকিম এতিয়া বলক আপোনালোকক দেখুৱাওঁ সম্পূৰ্ণ বাগানখন